প্ৰেম, ভালপোৱা, এইটো আমাৰ লাইফৰ এনেকুৱা এটা আচৰিত বস্তু যিটোৱে কাৰোবাক হহুৱাই, কাৰোবাক আকৌ কন্দুৱাই। কোনোবাই বহুত বিচাৰিও এই ভালপোৱা নাপায়, আৰু কোনোবাই সঁচা ভালপোৱা পায়ো ভৰিৰে গচকি যায়। তো এতিয়া হয়তো আপুনি ভাবি আছে, কিয় এনেকুৱা হয়, কিয় প্ৰেম কৰি চবেই সুখী নহয়, কিয়? তো গাইজ, প্ৰেম ভালপোৱা নামৰ এই খেলটোত আপুনি তেতিয়াই জিকিব পাৰিব যেতিয়া আপুনি ইয়াৰ কেইটামান ছিক্ৰেট বুজিব পাৰিব। তো বলক আজিৰ এই ভিডিঅ'ত তিনিটা ছিক্ৰেটৰ বিষয়ে কথা পাতিম। যদি এইবোৰ আপুনি কৰিব পাৰে তেতিয়াহ'লে মই আপোনাক গেৰেণ্টি দিছোঁ আপোনাৰ ভালপোৱা মানুহজনে কেতিয়াও আপোনাক এৰি থৈ নাযায়। তো গাইজ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সবতকৈ প্ৰথম ছিক্ৰেটটো হ'ল আপুনি নিজক লৈ কি ভাবে। আপুনি হয়তো সদায় এইটো বিচাৰে যে আপোনাৰ প্ৰেমিক বা প্ৰেমিকাই সদায় আপোনাক ভাল পাওক, আপোনাক যাতে কেতিয়াও এৰি নাযায়। কিন্তু সবতকৈ প্ৰথমতে এইটো কথা এবাৰ ভালকৈ ভাবি চাওক যে আপুনি নিজে নিজক পচন্দ কৰে নে নাই, আপুনি নিজে নিজক ভাল পায় নে নাপায়। এতিয়া হয়তো আপুনি ভাবি আছে যে এইটো আৰু কি কথা। তো চাওক, যদি আপুনি নিজে নিজক পচন্দ নকৰে, আপুনি নিজে নিজক ভাল নাপায়, তেতিয়াহ'লে বেলেগৰ পৰাও এইটো আশা নকৰিব যে বেলেগে আপোনাক ভাল পাব। যে নিজে নিজক পচন্দ নকৰে, নিজে নিজক ভাল নাপায়, তাক বেলেগে কেনেকৈ পচন্দ কৰিব, তাক বেলেগে কেনেকৈ ভাল পাব? তো যদি এতিয়াও ভাবি আছে যে মই নিজক ভাল পাওঁ নে নাপাওঁ, সেইটোত বেলেগৰ লগত কি কথা আছে? আছে আছে, বহুত কথা আছে। চাওক, যদি আপুনি নিজক পচন্দ নকৰে, নিজক ভাল নাপায়, তো সেইটো বস্তু আপোনাৰ মাজত দেখা যাব। যদি আপুনি নিজক ভাল পায় তেতিয়াহ'লে সদায় নিজৰ কেয়াৰ ল'ব, নিজক সদায় আপডেট ৰাখিব, আৰু সবতকৈ ইম্পৰ্টেণ্ট বস্তুটো হ'ল আপুনি সদায় হেপ্পী থাকিব। তো এইবোৰ বস্তু আপোনাৰ বিহেভিয়াৰ, আপোনাৰ লাইফষ্টাইলত এইবোৰ বস্তু ভালকৈ প্ৰতিফলিত হ'ব, আৰু যাৰ পৰা বেলেগ মানুহক আপোনাৰ প্ৰতি আকৰ্ষিত কৰিব। আৰু যদি আপুনি নিজক ভাল নাপায় তো আপুনি সদায় দুখী থাকিব, আৰু মানুহ আপোনাৰ পৰা আঁতৰি যাব বিচাৰিব, কাৰণ পৃথিৱীৰ সব মানুহেই হেপ্পী থাকিব বিচাৰে। তো যদি আপুনি বিচাৰে বেলেগে আপোনাক ভাল পাওক, তো সবতকৈ প্ৰথমতে আপুনি নিজে নিজক ভাল পাবলৈ শিকক, চাব মানুহে অট'মেটিকেলি আপোনাক ভাল পাব ধৰিব। দ্বিতীয় ছিক্ৰেটটো হ'ল আপুনি আপোনাৰ ফিলিংছ, আপোনাৰ আৱেগ, অনুভূতি মানুহৰ লগত কেনেকৈ শ্বেয়াৰ কৰে। এইটো বস্তু বহুত ইম্পৰ্টেণ্ট হয়। চাওক, আমাৰ ৰিলেশ্যনশ্বিপত কি হয়, যিয়ে সবতকৈ বেছি আৱেগ অনুভূতি প্ৰকাশ কৰে সি সদায় তলতেই থাকে। তো এতিয়া হয়তো আপুনি ভাবি আছে যে তেতিয়াহ'লে নিজৰ প্ৰিয় মানুহজনৰ লগত কেতিয়াও নিজৰ ফিলিংছ শ্বেয়াৰ কৰিব নালাগে নেকি। নিশ্চয় কৰিব লাগে, কিন্তু কেতিয়া কৰিব লাগে সেইটো জনাটো বহুত ইম্পৰ্টেণ্ট হয়। ধৰি লওক আপোনাৰ পানী পিয়াহ লগা নাই, তথাপিও মই আপোনাক পানী অফাৰ কৰিছোঁ, তেতিয়া আপুনি কি কৰিব? নিশ্চয় মানা কৰি দিব। আৰু যদি মই আপোনাক পানীটো তেতিয়া অফাৰ কৰোঁ যেতিয়া আপোনাৰ বহুত পানী পিয়াহ লাগে, তেতিয়া আপুনি কি কৰিব? নিশ্চয় মানা নকৰে। তো ঠিক তেনেকৈ আপুনি আপোনাৰ ইম'শ্যনছ, আপোনাৰ ফিলিংছ আপোনাৰ পাৰ্টনাৰৰ লগত শ্বেয়াৰ কৰক যেতিয়া সি ফুকাটোৰ থাকে, মানে যেতিয়া সি সেইবোৰ শুনিবলৈ এক্সাইটেড হৈ থাকে, যেতিয়া সি তাৰ ফিলিংছ, তাৰ ইম'শ্যনছ আপোনাৰ লগত শ্বেয়াৰ কৰে, তেতিয়া আপুনি আপোনাৰ ফিলিংছ, আপোনাৰ আৱেগ অনুভূতি তাৰ লগত শ্বেয়াৰ কৰক। আৰু যদি সদায় আপুনি আপোনাৰ আৱেগ অনুভূতি তাৰ লগত শ্বেয়াৰ কৰে, সদায় আপুনি তাক লাভ ইউ বাবু, লাভ ইউ সোনা কৈ থাকে, তো লাহে লাহে এইবোৰ কথা শুনিবলৈ আপোনাৰ পাৰ্টনাৰৰ ইণ্টাৰেষ্ট কমিবলৈ ধৰিব। তো সদায় সদায় তেনেকৈ নক'ব, মই তোমাক বহুত ভাল পাওঁ, তোমাৰ অবিহনে মই থাকিব নোৱাৰিম, তুমি এৰি গ'লে মই মৰি যাম। তো তেতিয়া তাৰ মনত এনেকুৱা ধাৰণা হ'ব যে আপুনি তাৰ কাৰণে পাগল হয়। তো তাৰ মনত আপোনাৰ যিটো মূল্য সেইটো বহুত কমি যাব, আৰু তেতিয়া সি আপোনাক বেছি গুৰুত্ব নিদিয়ে। তৃতীয় ছিক্ৰেটটো হ'ল মানুহক আপুনি মানা কৰিবলৈ শিকক। আপুনি আপোনাৰ পাৰ্টনাৰক মানা কৰিবলৈ শিকক। আমাৰ প্ৰব্লেমটো কি জানেনে, যেতিয়া আমি কাৰোবাক ভাল পাই পেলাওঁ, যেতিয়া আমি কাৰোবাৰ লগত নতুনকৈ ৰিলেশ্যনশ্বিপত ষ্টেপ ইন কৰোঁ, তেতিয়া আমি আমাৰ পাৰ্চনেল লাইফটো পাহৰি যাওঁ। আমি আমাৰ ফ্ৰেণ্ড চাৰ্কল কমাই দিওঁ, ফেমিলিৰ লগত ভালকৈ টাইম নিদিওঁ, ফ্ৰেণ্ডছৰ লগত বেছি কথা নাপাতোঁ, নিজৰ হবিছ, নিজৰ ড্ৰিমছ, নিজৰ কেৰিয়াৰ গ'লছ এইবোৰৰ ওপৰত গুৰুত্ব কমাই দিওঁ, আৰু গোটেই দিন নিজৰ ভালপোৱা মানুহজনৰ লগত কটাব বিচাৰোঁ, গোটেই দিন তাৰ লগত কথা পাতিব বিচাৰোঁ, সদায় তাৰ কথাই ভাবিবলৈ ধৰোঁ। তো চাওক, মই বুজিব পাৰিছোঁ তাৰ লগত কথা পাতি আপোনাৰ ভাল লাগে, আপুনি তাৰ অবিহনে থাকিব নোৱাৰে, কিন্তু আপোনাৰ এইটো স্বভাৱে যে তাৰ মনত আপোনাৰ প্ৰতি ইণ্টাৰেষ্ট কমাবলৈ ধৰিছে, সেইটো কথা হয়তো আপুনি গমেই নাপায়। চাওক, যদি আপুনি সদায় তাৰ কাৰণে এভাইলেবল থাকে, যেতিয়া সি কল কৰে বা মেছেজ দিয়ে,
লগে লগে আপোনাক পায়, মানে যেতিয়াই সি আপোনাক বিচাৰে তেতিয়াই যদি সি আপোনাক পায় তেতিয়াহ'লে তাৰ মনত আপোনাৰ প্ৰতি যিটো ইণ্টাৰেষ্ট সেইটো কমি যায়। আপুনিয়ে ভাবকচোন, ধৰি লওক দুটা বস্তু আপোনাৰ প্ৰয়োজন হৈছে, তাৰে এটা বস্তু আপুনি বহুত সহজতে অলপো কষ্ট নকৰাকৈ পাই গ'ল আৰু এটা বস্তু আপুনি বহুত কষ্ট আৰু অপেক্ষা কৰাৰ পিছত আপুনি পাইছে। তো কোনটো বস্তুৰ প্ৰতি আপোনাৰ গুৰুত্ব বেছি থাকিব, কোনটো বস্তুক আপুনি বেছি কেয়াৰফুলি ৰাখিব? নিশ্চয় যিটো বস্তু আপুনি ৱেইট কৰি বহুত কষ্ট কৰি পাইছে সেইটো বস্তুক ৰাখিব। তো আপুনি অলপ নিজৰ পাৰ্চনেল লাইফত বিজি থাকিবলৈ ট্ৰাই কৰক, নিজৰ হবিজ, নিজৰ ফ্ৰেণ্ডছ, নিজৰ ফেমিলিক টাইম দিব, নিজৰ কেৰিয়াৰত গুৰুত্ব দিব। সদায় আপুনি আপোনাৰ পাৰ্টনাৰৰ কাৰণে এভেইলেবল নাথাকিব। ইয়াৰ পৰা আপোনাৰ পাৰ্টনাৰৰ মনত আপোনাৰ প্ৰতি যিটো ইণ্টাৰেষ্ট সেইটো অটুট থাকিব। তো গাইজ, এই তিনিটা বেছিক বস্তু যদি আপুনি কৰিব পাৰে তো আপোনাৰ পাৰ্টনাৰে কেতিয়াও আপোনাক এৰি নাযায়। আশা কৰোঁ কথাখিনি আপুনি বুজিব পাৰিছে, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ভিডিঅ'ৰ তল থকা ৰঙা ছাবস্ক্ৰাইব বাটনত ক্লিক কৰি চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে থকা ঘণ্টাটো দবাই ৰাখিব যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ' ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। আকৌ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে, তেতিয়ালৈ মই ৰবিয়ে বিদায় মাগিছোঁ। স্প্ৰেড লাভ, ষ্টে হেপী।